মই অসমবাসী ৰাইজক স্বাধীনতা দিবসৰ প্ৰাক্ষণত স্বাধীনতা দিবসৰ শুভেচ্ছা জনাইছোঁ আৰু অহা 15 আগষ্টত সমগ্ৰ অসমতে স্বাধীনতা দিবসৰ অনুষ্ঠানত হিলদল ভাঙি যোগদান কৰাৰ বাবে আহ্বান জনাইছোঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এই স্বাধীনতা দিবসৰ লগত সংগতি ৰাখি দুটা কাৰ্যসূচীৰ আয়োজন কৰিছে এটা হৰ ঘৰ তিৰংগা প্ৰত্যেক ব্যক্তিয়ে নিজৰ ঘৰত আমাৰ জাতীয় পতাকা উন্মোচন কৰি উত্তোলন কৰি এটা যদি সেই ফটো পৰ্টেল নিৰ্দিষ্ট পৰ্টেলত আপলোড কৰে তেওঁলোকে এখন প্ৰমাণপত্ৰও পাব প্ৰশস্তি পত্ৰও পাব আৰু প্ৰশস্তি পত্ৰক বাদ দিও স্বাধীনতা দিবসৰ দিনা প্ৰতিজন লোকে যাতে নিজ নিজ ঘৰত অনুষ্ঠানত ব্যৱসায়িক প্ৰতিষ্ঠানত তিৰংগ পতাকা উত্তোলন কৰে তাৰ বাবে মই আহ্বান জনাম এইবাৰ স্বাধীনতা দিবসৰ লগত সংগতি ৰাখি যিটো আমাৰ পঞ্চ প্ৰাণ বা পাঁচ প্ৰাণ এটা প্ৰতিজ্ঞা য'ত নেকি আমি দেশৰ বাবে কাম কৰাৰ প্ৰতিজ্ঞা কৰোঁ মাটি হাতত লৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তাক মেৰা মাটি মেৰা দেশ নামেৰে এই কাৰ্যসূচী আয়োজন কৰিছে আমি আমাৰ দেশৰ মাটি হাতত লৈ আমি সেই পঞ্চ প্ৰাণ প্ৰতিজ্ঞা কৰিম সেই অনুষ্ঠানো সমগ্ৰ অসমতে চলি আছে সকলোৱে এই প্ৰতিজ্ঞা কৰি মাটি হাতত লৈ প্ৰতিজ্ঞা কৰি পৰ্টেলত আপলোড কৰিব পাৰে তাৰ বাবেও তেওঁলোকে এখন প্ৰশস্তি পত্ৰ লাভ কৰিব স্বাধীনতা দিবসৰ অমৃত মহোৎসৱৰ সামৰণিৰ লগে লগে আমাৰ দেশৰ অমৃতকাল আৰম্ভ হৈছে মই এই অমৃতকালৰ প্ৰাক্ষণত বা অমৃতকালৰ আৰম্ভণিৰ সময়ছোৱাত দেশৰ বাবে সকলোকে আকৌ এবাৰ মন প্ৰাণ উৎসৰ্গিত কৰাৰ বাবে আহ্বান জনাইছোঁ আৰু আজিৰ সুন্দৰ অনুষ্ঠানৰ বাবে অসম আৰক্ষীৰ শলাগ লৈছোঁ।